নমস্কাৰ, আজি আমি আৰম্ভ কৰিম ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ বাইদেউৰ শিতানটো, বিশেষকৈ টেটত আহে, যাতে এটাও প্ৰশ্ন ৰৈ নাযায়। ইয়াতে কোনো খুঁত নথকাকৈ আমি দিবলৈ চেষ্টা কৰিছোঁ, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকৈ চাই থাকিলেহে গম পাব। এতিয়া এফালৰ পৰা জন্মৰ পৰা একেবাৰে শিক্ষা, কৰ্মজীৱন, সাহিত্যিক জীৱন, কবিতা, গীতৰ পুথি, গৱেষণা গ্ৰন্থ, বতাবাহন, আনকি সম্পাদনা গ্ৰন্থ সকলোবোৰ আমি উল্লেখ কৰিছোঁ, গতিকে আপোনালোকে চাই থাকক। সৰস্বতী বুলি ওপৰত লিখি দিছোঁ, কিয়নো তেখেতক এইটো উপাধি দিয়া হৈছিলে, সৰস্বতী ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ। আৰু তেওঁক কি নামেৰে মাথে, উপনামটো হৈছে নীলা বাইদেউ। সকলো কবি সাহিত্যিকৰ এটা ছদ্মনাম থাকে, সেইটো হৈছে আমাৰ নিৰ্মল প্ৰভা বৰদলৈ বাইদেউৰ ছদ্মনাম নীলা বাইদেউ। আৰু জন্ম 1933, সকলোৱে সেইটো জানে, কিন্তু কোন মাহ কোন তাৰিখ সেইটো নাজানে। গতিকে ইয়াত তুলি দিছোঁ যে 20/6/1933 জন্ম আৰু 1/6/2004 মৃত্যু। নিৰ্মল প্ৰভা বৰদলৈ অসমৰ এগৰাকী সুকবি, গীতিকাৰ আৰু লোক সংস্কৃতিৰ গৱেষক। গুৱাহাটীৰ বিবৰুৱা কলেজৰ প্ৰাক্তন অধ্যাপিকা, গুৱাহাটী বিশ্ববিদ্যালয়ৰ জৱাহৰলাল নেহৰু আসনৰ অৱসৰপ্ৰাপ্ত অধ্যাপক আৰু নতুন দিল্লীৰ বিশ্ববিদ্যালয়ৰ অনুদান আয়োগৰ জাতীয় প্ৰবক্তা। সোণৰ খাৰু নালাগে মোক, কি নাম দি মাতিম, জোনবাই বেজিয়েতে দে, আবলি বতাহে কপালে কলৰে পাত, আদি তেওঁৰ কেইটামান চিৰসেউজীয়া জনপ্ৰিয় গীত। অসম আন্দোলনৰ সময়তো তেওঁৰ ভূমিকা আছিল বলিষ্ঠ আৰু সক্ৰিয়। আমেৰিকা, জাৰ্মানী, জাপানকে ধৰি বহুকেইখন দেশ তেওঁ ভ্ৰমণ কৰে আৰু গৱেষণা পত্ৰ পাঠ আৰু বক্তৃতা প্ৰদান কৰে। সুদীৰ্ঘ দিন আৰু ঋতু শীৰ্ষক কাব্য সংকলনৰ বাবে তেওঁ 1983 চনত সাহিত্য একাডেমী বঁটা লাভ কৰে। উল্লেখযোগ্য যে এই গ্ৰন্থখন বঙালী, পাঞ্জাবী, হিন্দী আৰু উৰিয়া ভাষাকে ধৰি বহুকেইটা ভাৰতীয় ভাষালৈ অনুদিত হৈছে। তেওঁৰ দ্বাৰা ৰচিত বিভিন্ন গীতত উষা মংগেশকাৰ, ডক্টৰ ভূপেন হাজৰিকা, অদিত নাৰায়ণ, দীপালী বৰঠাকুৰ, জুবিন গাৰ্গকে আদিকে ধৰি অনেক অসমীয়া, অনা অসমীয়া বহু ন পুৰণি শিল্পীয়ে কণ্ঠদান কৰিছিল। বন্ধুসকল, মাজতে এটা কথা কৈ থৈ দিওঁ যে আমাৰ সময় অতি কম, নিচেই কম, গতিকে প্ৰশ্ন আকাৰে দিয়া নাই, ইয়াতে মূল টপিকখিনি দিছোঁ যাতে আপোনালোকৰ সুবিধা বহুখিনি হয়। বিশেষকৈ তেতিয়া তোমাক উল্লেখ কৰিছোঁ, গতিকে আহকচোন পিছৰখিনি চাওঁ। মননশীল আৰু তাত্বিক দিশত চহকী তেওঁ লিখা গ্ৰন্থসমূহ হ'ল শিৱ, দেৱী আৰু সূৰ্য নামৰ গ্ৰন্থকেইখনক ডক্টৰ মুকুন্দ মাধৱ শৰ্মাই গ্ৰন্থ ৰত্নত্ৰ ব্যাখ্যা দিছে। নীলাবাইদেউ ছদ্মনামেৰে বৈদিক সমাজত পৰিচিত। 1998 চনত বেলতলা লেখিকা সমাৰোহ সমিতিয়ে তেওঁৰ জন্মদিনটো অৰ্থাৎ 20 জুন তাৰিখটো প্ৰেৰণা দিৱস হিচাপে উদযাপন কৰাৰ সিদ্ধান্ত লয়। 1991 চনত অসম সাহিত্য সভাৰ দুধনৈ অধিৱেশনত সভাপতিত্ব কৰিছিল বা সভাপতিৰ পদত অধিষ্ঠিত হৈছিল। নিৰ্মল প্ৰভা বৰদলৈ বাইদেউৰ পিতৃৰ নাম ধৰ্মেশ্বৰ শৰ্মা বৰদলৈ, মাতৃ মুক্তাৱালা বৰদলৈ। ঘৰত মতা নাম মামণি, মণি, মাধন, মাকন ইত্যাদি। নিৰ্মল প্ৰভা শব্দৰ অৰ্থ হৈছে স্বৰ্গীয় জ্যোতি। প্ৰাথমিক শিক্ষা শিৱসাগৰ 2 নং প্ৰাইমাৰী বিদ্যালয় আৰু মাধ্যমিক শিক্ষা শিৱসাগৰ ফুলেশ্বৰ হাইস্কুল, আহে জয়সাগৰ কলেজ। গ্ৰন্থসমূহ হৈছে অসমৰ লোক সংস্কৃতি, কবিতাৰ কথা, অসমৰ লোক কবিতা, সাহিত্য আৰু সংস্কৃতি, কবিতা, দেশী বিদেশী, আধুনিক কবিতা, অসমীয়া চুটিগল্প, কবিতা আৰু প্ৰকৃতি, কাৰ্বি সমাজ সংস্কৃতি, ৰেচেবেঙা, ৰবীন্দ্ৰনাথৰ গীত আৰু কবিতা, স্বাধীনতা সংগ্ৰামৰ গীত মাত আৰু কথা, বৰগীতৰ কথা, যাত্ৰা আৰু অংকীয়া ভাওনা, দেৱী, শিৱ, সূৰ্য, গোপন বাসনা আৰু ৰাতি সেৱা। সৃষ্টিমূলক তথা মৌলিক গ্ৰন্থ বনফৰিঙৰ ৰং, সমীপেশু, দিনৰ পাছত দিন, অন্তৰংগ, সুদীৰ্ঘ দিন আৰু ঋতু, অমিতা শব্দ, শব্দৰ ইপাৰে শব্দৰ সিপাৰে, নিৰ্মল প্ৰভা বৰদলৈ নিৰ্বাচিত কবিতা, বন্দুকুকী আৱাজ চে শোভা হতি হে কিয়া বসন্তৰে দিন। সম্পাদনা আৰু নিৰ্দেশনা গ্ৰন্থ হৈছে কবিতা মঞ্জুৰী, 100 বছৰৰ অসমীয়া কবিতা যন্ত্ৰস্থ হৈছে, অসমীয়া ভাষা সাহিত্য সংস্কৃতিত আৰ্যভিন্ন উপাদান যন্ত্ৰস্থ, পাঞ্চালী বিবাহ, কণিকা, শিশু আলোচনী সম্পাদিকা। গানৰ সংকলন সোণবৰণী আহে সূৰজমুখী, ফুলৰে মেলাতে উপন্যাস জলপদ্ম, শিশুৰ সাহিত্য হৈছে জিলমিল চিল চিল চিলা বগী চিল মিলা, অসমীয়া অমূলা গীত হৈছে কথা হৰিত সাগৰ আৰু সুৱদী মাত। শিশু গীত নাট্য সংকলন হৈছে শালিকি, ৰৌতৌটো, মনোৰণীয়া, মানুহ 10টা খণ্ডৰ, সেউজী সেউজী নাচ সংকলন, হাই নাৰিকল পিঠা, জিকমিকিৰ কথা, এনেহেন মৰমৰ দেশ, ৰজা বন্ধু, গছে গছে পাতি দিলে ফুলৰে শৰাই ইত্যাদি। নাটক
কাব্য নাটক সংগীতালক্ষ হৈছে মেঘদূত, কাব্যনাথ ওৰণী নৃত্য নাটিকা, তৃতীয় অংক নাটক অগ্নিগৰ্ভা নাটক, বেউলা নৃত্য নাটিকা, ফুলকুঁৱৰ সংগীতালক্ষ, মহাকাল পূৰ্ণাংগ নাটক, সোণবৰণী আই নাটক, পুতলা নাচ নাট, মেঘামল্লাৰ বিহুৰে বিৰিণাৰ পাত, ৰাগ বসন্ত বুকুৰা পোনাই নৃত্য নাটিকা। নাটক কাব্যনাটক সংগীতালক্ষবোৰ হ'ল কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ, চন্দ্ৰকুমাৰ আগৰৱালা, অসমৰ জনজাতীয় গীত মাত মাজুলী আই নৃত্য নাটিকা, ৰঙালী ভোগালী জেং বিহু নৃত্য নাটিকা, আত্মজীৱনী জীৱন জীৱন বৰ ৰূপম অনুবাদ সাহিত্যসমূহ হ'ল তুলসী দাস, মীৰাবাই, বিন্দু আৰু সিন্ধু, আমাৰ লাগতিয়াল গছ গছনি, এছিয়াৰ সাধু, উৰিষ্যাৰ লোক সংস্কৃতি, অমৰত্বৰ আভাস, ছবিয়েট কবিতা, এইখিনি টাউতে সিং চীনৰ কবিতা, নামঘোষা অসমীয়াৰ পৰা বঙালীলৈ, ডাকঘৰ বঙালী নাট, শব্দৰ আকাশ উৰিষ্যা কবি উৰিয়া কবিতা, শুভবাৰ্তা বাইবেলৰ পৰা, প্ৰাৰ্থনা বাইবেলৰ পৰা, আলা মেলুৰ সূতা, সিংহ পোৱালে গুজৰিবলৈ শিকিলে, ময়ূৰৰ পাখিত থকা চকু, ৰাণী লক্ষ্মীবাই, স্বীকৃতি আৰু সন্মানসমূহ, এনেধৰণৰ। 1957 চনত শিশু সাহিত্যিক ৰূপে ৰাষ্ট্ৰপতি বঁটা, 1977 চনত দিনৰ পিছত দিন গ্ৰন্থৰ বাবে অসম সাহিত্য সভাৰ বঁটা, 1983 চনত সুদীৰ্ঘদিন আৰু ঋতু কবিতা পুথিৰ বাবে সাহিত্য একাডেমী বঁটা, 1988 চনত অসম সংস্কৃত সমাজৰ পৰা সৰস্বতী উপাধি লাভ, 1989 চনত গৱেষণা গ্ৰন্থ দেৱীৰ বাবে অসম সাহিত্য সভাৰ বঁটা, 1991 চনত অসম সাহিত্য সভাৰ দুগ্ম অধিৱেশনৰ সভানেত্ৰী পদৰ সন্মান, 2001 চনত প্ৰবীণা শইকীয়া বঁটা। মৰমৰ বন্ধুসকল, এইখিনিতে কেইখনমান ফটো দিয়া আছে আৰু এই ফটোখিনিও মনত থাকিলে বিশেষ সুবিধা হ'ব বুলি মই ভাবোঁ। আৰু আমাৰ আজিৰ এই খণ্ডটোক আগতে কৈছোঁ যে প্ৰশ্ন আকাৰে দিয়া হোৱা নাহি, গোটেই মূল কথাখিনি দিছোঁ, তাতে আপোনালোকৰ বহুখিনি সুবিধা হ'ব। আৰু এইখিনিতে আমি কৃতজ্ঞতা ঋণ স্বীকাৰ কৰিবই লাগিব। বিভিন্ন আৰু ঋণ স্বীকাৰত থাকিব বা শলাগৰ শৰাই যাচিছোঁ বিভিন্ন কিতাপ পত্ৰ, গুগল বা সকলোখিনি আমি শিক্ষা জীৱনত লাভ কৰা সকলো কথাৰ ওচৰতেই আমি ঋণ স্বীকাৰ কৰিছোঁ। ধন্যবাদ। চাই থাকিব আপোনালোকৰ অতি মৰমৰ চেনেল পি আৰ ডি একাডেমী।